নমস্কাৰ বন্ধু বান্ধৱীসকল ডিজিটেল নগাঁও স্বাগতম জনাইছো যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে আজি ক'বলৈ লৈছোঁ যে আপোনালোকৰ যদি পুৰণা গোট আছে তেতিয়াহ'লে কি কৰিব পাৰিব পুৰণা গোটত যদি নতুন সদস্য সোমাব বিচাৰিছে মানে কি হ'ব পুৰণা গোটৰ পৰা এগৰাকী ওলাই গ'ল এতিয়া কি কৰিব সেইগৰাকীৰ জেগাত আৰু এগৰাকী সোমাব

আৰু বাকী অনুদান কিন্তু লব নোৱাৰিব আৰু এটা কথা ক তেওঁ যে ওলাই যাব মানে যোনে ধৰক গোটৰ পৰা ওলাই যাব তেওঁ কিন্তু এনে ওলাই যাব নোৱাৰিব এপ্লিকেশ্যন দিব লাগিব তেতিয়াহে ওলাই যাব পাৰিব এপ্লিকেশ্যন দিব লাগিব যে বেমাৰ হৈছে বা সেইটো কাৰণে বা বয়স হৈছে সেইটো কাৰণে ওলাব পাৰিব বা এটা জেগাৰ পৰা বেলেগ এটা জেগাত চিফ্ট হব সেইটো কাৰণে ওলাব পাৰিব কিহৰ কাৰণে ওলাব এইটো কিন্তু এনে ধৰক সোমাব নোৱাৰিব তেওঁলোকৰ এলেকাৰ যিখিনি আপোনালোকে আপোনালোকৰ এলেকাৰ কি কৰিব আপুনি যদি সোমাব বিচাৰিছে তেতিয়া হলে আপোনালোকৰ এলেকাৰ চিয়াৰ বি বাইদেউৰ লগত আলোচনা কৰিব যে মই এইটো গোটৰ এগৰাকী সদস্য ওলাই ওলাই যাব এতিয়া মই তেওঁৰ তেওঁৰ মানে ঠাইখিনি মই কি কৰিব বিচাৰিছো মই সোমাব বিচাৰিছো আপোনালোকৰ কিছুমান মানুহে ভাবিব যে পচিশ হাজাৰ টকাটো কিয় পোৱা নাই ত চৰকাৰে পচিশ হাজাৰ টকাটো মানে সকলোকে দি দিয়া নাই পচিশ হাজাৰৰ পৰা পঞ্চাশ হাজাৰ পঞ্চাছ হাজাৰৰ পৰা এক লাখ তেনেকে বনাব গৈছে এটা গোটত